Was it the voice? Was it the fire burning in me? All of the noise turned into quiet. Hey guys, welcome back to my YouTube channel. I'm Mitya Goyaso, Puribo Parane. The result of inside of a blog to continue. I've been এটা আজি খানা খাবলৈ ওলাইছো তো নতুন বছৰ আহাৰ কাৰণে ভাবিলো এটা খানা খাওঁ তো খানা খাম বুলি এটা ওলাইছো আজি খানাত আছে চিকেন বনাম বুলি ভাবিছো তো চিকেন ৰেচিপি এটা বনাম আৰু চিকেন তো কোন ড্ৰাই ফ্ৰাই হ'ব তো আজি পৰা খানা এটা ষ্টাৰ্ট কৰিলো নতুন বছৰ বুলি কাৰণে শিখাই যাম যায় لا دوخة بيشتغل اللي وجهي. ها؟ ها؟ كيلو مانخ لوي لولو. تينيجان مانخ كارنه كيلو مانخ হৈ যাব। তো মাংখ লবলৈ আহিছিলো। তাৰ পিছত মাংখ ললো। এতিয়া আকৌ বজাৰ কৰিব লাগিব। বজাৰৰ কোন বাকি আছে। তো মাংখ লব আহিছো 9:30 বজাত। তো মাংখ প্ৰায় শেষে হৈছে। কিবাকে অকমান পালো। তো খানা খাম বুলি প্লেনিং আছিলে যদিও অকন মাংসটো লোৱা দেৰি হৈ গল তো এতিয়া মাংসখিনি লব লাগে फटाफट তাৰ পিছত আকৌ কোন বজাৰ কৰিব আছে জলদি খিনি কৰি লও এতিয়া বজাৰ খিনি লব লাগিব তো আদা নহৰু পিয়াজ এখিনি লব লাগিব এখিনি লোৱা হৈ গলে বজাৰ কমপ্লিট তো মাংসখিনি লৈ ললো মাংসখিনি পেকিং হৈ আছে তাৰ পিছত এতিয়া মছলা পাতিখিনি লৈ লোৱা হ'ল আৰু যাখিনি বস্তু ললে বজাৰ কমপ্লিট তো খানাৰ বজাৰ কমপ্লিট হৈ গল এতিয়া ঘৰত গৈ আছো তো ঘৰত গৈ কেনে খানাৰ আয়োজন কৰো তো আমাৰ চিকেনটো বইল হৈ আছে এতিয়া তো চিকেনটো বইল কৰি লম ফাৰ্ষ্টতে বইল কৰি কেনে চিকেনটো বনাম তো চিকেন কে বইল হৈ আছে তো বনাই আছো মাটিৰ চকাত মাটিৰ চকাত আজি চিকেনটো বনোৱা হ'ব তো চিকেন খনি আপোনালোকে এনেকে মছলা দি কেনে গুটেখিনি মিক্স কৰি লব অকমান টাইম থৈ দিব মেৰিনেট হ'ব কাৰণে তো যেতিয়া তেলখিনি গৰম হোৱাৰ পিছত এতিয়া পিয়াজখিনি দি দিব तो पेस्ट खाने এনেকা বহাই দিয়ার পিছত পেস্ট খানে অকমান লাগি থাকিব তো মাংসটো দিলো মাংসটো দিয়াৰ পিছত এতিয়া আজি ডিটেইলছত ইমান এটা ভিডিও নবনালো কিন্তু মাংসৰ মেৰিনেট হোৱা মাংসটো বহাই দিলো বহাই পেলে মেৰিনেট কৰি থৈ দিয়া মাংসটো বহাই দিলো বহাৰ পিছত এতিয়া মাংসটো ভাজি আছো তেলতে তো ভাজি কেনে অকমান টাইম থকাৰ পিছত তাতে আকৌ ৰাতে তাৰ পিছত পানী দিব লাগিব তো কিছু সময় এনেকে থকাৰ পিছত আপোনালোকে মাংসটো যেতিয়া কমল লাগিব ধৰিব তেতিয়া অকমান পানী ছটিয়াই থাকিব তেতিয়া হলে মাংসটো মছলাখিনি মাংসটো ভালকে লাগি ধৰিব তো পানী কমল দি দিছো এতিয়া বাছ হৈ যাব তো পানী অকমান এনেকে দি কেনে অকমান লাগি থাকিব তো আজি মাংসত ইউজ কৰিছো ধনিয়া মছলা তাৰপিছত কাশ্মীৰী মিট মছলা গৰম মছলা তাৰপিছত জিৰা জালুক এনেকৈ আজি এড কৰিছো চিকেনত আমাৰ চিকেন ইজ ৰেডি চিকেনটো হৈ গল লাজকে ধুনীয়াকৈ পাক আহি আছে এটা নমাই দিও নমাই দিয়াৰ আগতে এবাৰ টেষ্ট কৰি চাওঁ খানাটো কেনেকুৱা হৈছে বনোৱাটো মই বনোৱাটো ভালো হ'ব চাগে নিশ্চয় তো গাইছ চিকেনটো মজা হৈছে মজা ধুনীয়া হৈছে এটা কোৱাৰ বিনা একবাৰ তো আমাৰ খানাটো খোৱা লোৱা কমপ্লিট হৈ গল তো খানাটো কমপ্লিট দেখুৱা নহল তো খানাটো ভালে হৈছে ধুনীয়া খানা এটা আছে সৰুকাৰা এটা খানা এটা খালো নতুন বছৰ বুলি কেনে খানাটো নিশ্চয় আপোনালোকে জানি ভালে পাইছে যদি ভাল পাইছে লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ